হেল্ল' দোস্ত স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ নৰ্থ ইষ্টাৰ্ণ বয়। আজি আমি 15 আগষ্ট স্বাধীনতা দিৱস উপলক্ষে ফুৰিবলৈ ওলাইলোঁ তিতাবৰৰ পৰা নাগালেণ্ডত অৱস্থিত দয়াঙত। আৰু মই ভিডিঅ'টো আৰম্ভ কৰিলোঁ নাগালেণ্ডৰ পৰাই। নাগালেণ্ডত গৈ থকা এইসমূহ নাগালেণ্ডৰ ৰাস্তা আগে আগে আমাৰ বন্ধুবৰ্গ গৈ আছে আৰু পাছে পাছেও আমাৰ বন্ধুবৰ্গবিলাক আহি আছে। পাহাৰত যোৱাৰ এটা মজাই বেলেগ। যদি আপোনালোকে অহা নাই এবাৰ আহি চাব। বিশেষ কথা নকওঁ আৰু আজি ব্লগটো বিশেষ দীঘলীয়াও নকৰোঁ আমি। আহি পালোহি প্ৰায় আমি দয়াং। এয়া চাওক আমি দয়াং আহি পাইছোঁহি। ভিডিঅ'টো দেখাইছোঁ আপোনালোক শেষলৈকে দয়াঙৰ দৃশ্য কেনেকুৱা। মোৰ কিন্তু ভাল লাগিছে ইয়াত আহি পানি। কিমান ধুনীয়া এটা প্ৰাকৃতিক পৰিৱেশ, কোনো হাই হুলস্থুল নাই, একদম ঠাণ্ডা। এনেকুৱা এটা ঠাণ্ডা জেগাত আহিয়ে ভাল লাগে। এইবোৰ হৈছে টুৰিজিমৰ কাৰণে থকা ঘৰ। তেখেতে মানুহ যদি কোনোবা টুৰিজিম আহে এই ঘৰমত থাকিব পাৰে ভাড়ালৈ। আৰু আহি পালোহি, আমাৰ গাড়ীসমূহ ৰখাই লৈছোঁ আৰু ইয়াতেই গাড়ীসমূহ ৰখাই আমি আমাৰ বাইকসমূহ ৰখাই আমি ভিতৰ ভাগলৈ সোমাই যাম যে কেনেকুৱা পৰিস্থিতিটো বা পৰিৱেশটো আৰু এই দয়াঙৰ অৰ্থাৎ দয়াং নদীখনৰ চেনেহীটো কেনেকুৱা, ইয়াত থকা নদীবান্ধটোৰ দৃশ্য চাই কেনেকুৱা লাগে আপোনালোকক দেখাই যাম, লগতে আমিও চাম। আমি ইয়াৰ তলৰ দিশে নামি গৈছোঁ, ভিউটো কেনেকুৱা হয় চাম। ব'লক মোৰ লগতে আৰু আমাৰ লগতে গৈ থাকোঁ। এটা কথা কিন্তু ভাল লাগে, এই পৰিৱেশটোত, এই সেউজীয়া পৰিৱেশটোত কিন্তু কিবা এটা ভাল লাগে আহি। বন্ধুসকল, আপোনালোকে যিয়ে নকওক কিয় পাহাৰত আহি কিন্তু কিবা এটা মজাই বেলেগ, নহয় জানো? যদি অহা নাই আপোনালোকে এবাৰ গৈ চাব পাহাৰলৈ। আপোনালোকে যিসকলে চহৰত থাকে তেওঁলোকে যদি পাহাৰলৈ এবাৰ যায়, গতিকে চহৰৰ যিখিনি শব্দৰ প্ৰদূষণ, এই শব্দৰ প্ৰদূষণখিনি আপোনালোকে পাহাৰত শুনিবলৈ নাপায়। একদম নিজান আৰু সন্ধিয়া হ'লেই গাটো চেঁচা পৰি অহা ৰিম ৰিম বতাহ, এই ধৰণৰ আপোনালোকে এটা ফিলিংছ পাব। দেৰি নকৰি আপোনালোক মেইন চেনেহী ভিডিঅ'টো দেখাই দিওঁ যে দয়াংখন কেনেকুৱা লাগে। একচুৱেলি হয় বহুত সুন্দৰী, চাওকচোন এবাৰ।